চাই লওক। লগৰ সন্মুখত এটা খুব সুন্দৰ বেলৌমুহ দেখাই আছো, চাই লওক কেনেকুৱা লাগিছে। এইফালে উঠাই দিয়াচোন ওপৰলৈ চাওক আপোনালোকৰ সন্মুখ। এইটো কাৰ নামত যুঁজোৱা? যুঁজত যুঁজত আবু শামা নামত যুঁজ যুঁজাইছেনে এইবাৰ? দাঁতে কিমান? এইটো চদাত এইবাৰ কেইখন যুঁজালা? জিকিছেনে? দুইটা জিকিছে। তো চাওক চদাত খুব এটা সুন্দৰ মহ দিছা নেকি? খোৱা বা সুন্দৰ কৰি ৰাখিছে পুৰা একদম। ইয়াক যুঁজাবৰ কাৰণে ৰাখিছেনে? যুঁজাবৰ কাৰণে ৰাখিছে অকল গম পাইছে আপোনালোকে। তো ৰাইজক মানে যুঁজ দেখাবৰ কাৰণে এটা মোক পঢ়িছে, সকলোৱে আশীৰ্বাদ কৰিব যাতে মোৰটো ভালে কুশলে থাকে আৰু অহা বছৰলৈ ভাল ভাল খেল দেখুৱাই আপোনালোকে নিশ্চয় দেখা পাইছে মোৰটো বিৰাট সুন্দৰ এটা মোৰ চক। চক ৰাইজক খেল দেখাবৰ কাৰণে ৰখাইছে মোৰটো, কেনেকুৱা লাগিছে জনাব মানে নাপাহৰিব। মোৰটো ফটো আছেই, অহাবাৰলৈ মানে ভাল ভাল খেল দেখিব। বৈদ্যবৰীত প্ৰথম খেলখন দেখা পাব আপোনালোকে। চক কিমান সুন্দৰ মহ এটাই ৰাখিছে যুঁজাবৰ কাৰণে। এই ঘাঁহ নাইকিয়া জেগাটো যে ইমান সুন্দৰকৈ স্বাস্থ্য ৰখাইছে আপোনালোকে। চক সুন্দৰকৈ ৰখাইছে। সজা আছে একদম পুৰা সিং ভনাই আহিছে, সিং কেইটাখিনি বিয়াত নিলে পুৰস্কাৰটো আহিছে যোৱাবাৰ লাইট চাইট আহিছে বোলে মই আহিছিলোঁ এদিন লাইট আনিছে তবাটো আনিব চাই দিব লাগিব আৰু চাই দিব লাগে কি আছে তবাত আশীৰ্বাদ কৰিব আহিছে খালি এইবাৰ যাতে চাইকেল এখন ধুনীয়াকৈ লৈ আহে আৰু জিকিব দিয়া মিছনটো আছে এই মুখখন ধুনীয়া টুকুকা প্ৰথম খেল ক'ত দেখা পাব? প্ৰথম বৈদ্যবৰী, তো প্ৰথম বৈদ্যবৰীত লৈ যাব। চক মোচন আহি গ'ল মুখৰ গোন্ধ পোৱাৰ লগে লগে, মুখৰ গোন্ধ পোৱাৰ লগে লগে মোচনটো চক এতিয়া তাৰ এইখন জাপৰিয়ে পোৱেনে? এইখিনি বৰালি মাৰি ন, তো এইখিনি বৰালি মাৰি পৰে। কি নামত যুঁজোৱা? কি নামত যুঁজোৱা? আপু শৰ্মা। আপু শৰ্মা বৰালি মাৰি আপু শৰ্মা নামত যুঁজাব আমাৰ বৈদ্যবৰীত দেখিব নোৱাৰিব, কাৰণ যিহেতু আমাৰ ওচৰত বৈদ্যবৰীত ধৰণৰ ওচৰত